The future of India in Olympic. Challenges and opportunities. কিছু কথা অসমীয়াত পাতিবলৈ চেষ্টা কৰিম কাৰণ উত্তৰ পূব আৰু অসমৰ কথাখিনি কিছু খোলাকৈ পাতিবলৈ চেষ্টা কৰিম এইখন পেনেলত এণ্ড ৱেলকাম মিষ্টাৰ অৰ্জুন এমাৰ হি ৰিপ্ৰেজেণ্টিং ইণ্ডিয়া অন থমাছ কাপ এণ্ড এছিয়ান গেমছ অলছ' ইজ এ বেডমিণ্টন প্লেয়াৰ প্ৰথমতে মই আলোচনালৈ যোৱাৰ প্ৰাকখনত লক্ষ্য কোঁৱৰ আৰু লাভলীনা আছে ক্ৰীড়াৰ ক্ষেত্ৰত নিজক উৎসৰ্গা কৰিবৰ বাবে কি ধৰণে মানুহ সংপৃক্ত হ'ব পাৰে কি ধৰণে মানুহ জড়িত হ'ব পাৰে খেলক কি ধৰণে নিজক আপোন কৰি ভাবিব পাৰে উদাহৰণ লাভলীনা বহি আছে সেই সৰু পথাৰৰ পৰা ধনচিৰিৰ পৰা আৰম্ভ আহি ধনচিৰিৰ বুকুৱেদি লুইতৰ মাজেৰে বৃহৎ সাগৰখন চোৱাৰ যিটো উদাহৰণ তাৰ উদাহৰণ লাভলীনা প্ৰথমতে যাক লৈ আমি সদায় গৌৰৱ কৰোঁ লাভলীনাৰ বাবে এটা হাতচাপৰি আৰু লাভলীনাৰ যিটো যাত্ৰা বা লাভলীনা আজি যিটো শিখৰত উপনীত হৈছে আমি গৌৰৱ কৰিব পৰাকৈ সেয়া এদিনৰ যাত্ৰা নহয় বক্সিঙক লাভলীনাই ভাল পায় বক্সিঙৰ সৈতে লাভলীনাৰ প্ৰেম আছে প্ৰথমতে লাভলীনা মই আপোনাৰ গোটেই জাৰ্ণিটোৰ কথা সকলোৱে জানে বা আপুনি এতিয়া কি পৰ্যায়ত আছে সেইটোও জানে আৰু অনাগত সময়ত আপুনি যে আমাৰ অসমৰ নাম ভাৰতৰ নাম আৰু বেছি উজ্জ্বল কৰিব সেয়াও প্ৰতিজন ইয়াত থকা সকলো তাত নিশ্চিত মই আপোনাৰ পৰা সেই যাত্ৰাটোৰ বিষয়ে অকণমান জানিব বিচাৰিম যে কি ধৰণে আপুনি সেই সৰু পথাৰৰ পৰা বৰপথাৰৰ পৰা আহি আজি বিশ্বসভাত জিলিকি আছে ধন্যবাদ গুড মৰ্ণিং এভৰিৱান প্ৰথমতে সকলোকে ধন্যবাদ জনাইছোঁ আৰু যিহেতু প্ৰতিদিন টাইমছকো ধন্যবাদ জনাইছোঁ আজিৰ এই কনক্লেভত মোক ইনভাইট কৰাৰ বাবে আৰু আপোনাৰ যিটো কুৱেশ্যন হয় যে মোৰ যোনটো জাৰ্ণি হয় য'ৰ পৰা মই ষ্টাৰ্ট কৰিছিলোঁ আৰু প্ৰথম মই যি মোৰ এই জাৰ্ণি আৰম্ভ হৈছিলে মই প্ৰথমে মাৰ্চেল আৰ্ট আৰম্ভ কৰিছিলোঁ যিহেতু আমাৰ ঘৰৰ অৱস্থা বহুত বেছি ভাল নাছিলে তেতিয়া সেই সময়ত গাঁৱত যিহেতু আমি তিনিজনী ছোৱালী আছিলোঁ মোৰ দুজনী বাইদেউ আৰু মই চ' মায়ে অকণমান বিচাৰিছিলে যে মাৰ্চেল আৰ্ট শিকাটো ছেল্ফ ডিফেন্সৰ কাৰণে তেনেদৰেই প্ৰথম স্পৰ্টছৰ লগত মই জড়িত হ'লোঁ আৰু লাহে লাহে অলিম্পিকৰ যোনটো সপোন দেখিবলৈ আৰম্ভ কৰিলোঁ সেইটো সময়ত মেৰী কম দিদি আমাৰ অলিম্পিক খেলি আহিছিলে 2012ত মই প্ৰথম বক্সিঙত শ্বিফ্ট হৈছিলোঁ আৰু মোৰ এটা ষ্টৰি আছে যে বক্সিঙৰ বিষয়ে মই প্ৰথম গম পাইছিলোঁ মোৰ দেউতা টি গাৰ্ডেনত কাম কৰিছিলে আৰু তেওঁ যেতিয়া ছানডে দিনটোত আমাৰ ঘৰত আহে কাৰণ বাকী টাইমটো তেওঁ বাগানত থাকিব লগা হয় আৰু তেওঁ তেতিয়া মিঠাই লৈ আহিছিলে তাৰ পেপাৰত মানে জেলেপি লৈ আহিছিলে তাৰ পেপাৰত মহম্মদ আলীৰ বিষয়ে লিখা আছিলে তো প্ৰথম মই বক্সিঙৰ বিষয়ে সেই পেপাৰত পাপাই পঢ়ি শুনাইছিলে তো তাৰ পৰাই গম পাইছিলোঁ যে এজন খেলুৱৈ তেওঁ ইমান দূৰত থাকে তেওঁ কিন্তু গোটেই পৃথিৱীয়ে চিনি পায় স্পৰ্টছৰ জৰিয়তে তেতিয়াই মোৰ মনত ক'ৰবাত নহয় ক'ৰবাত বক্সিঙৰ প্ৰতি এটা হেঁপাহ এটা জাগিছিলে কিন্তু পৰিস্থিতি এনেকুৱা আছিলে যে সেইটো টাইমত একো বক্সিঙৰ সুবিধা নাছিলে আৰু এইটো 2011ৰ কথা হয় আৰু মই লাহে লাহে যেতিয়া নিজৰ পঢ়াত মন দিলোঁ আৰু মাৰ্চেল আৰ্ট তেতিয়া মই খেলি আছিলোঁ তাৰ পৰা ক'ৰবাত নহয় ক'ৰবাত ভগৱানে মিলাই দিলে আৰু মই বক্সিঙলৈ শ্বিফ্ট কৰিব পাৰিলোঁ স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াৰ পৰা মোক বিচাৰি উলিয়ালে তেওঁলোকে তেতিয়া গ্ৰাছ ৰুট লেভেলৰ ল'ৰা ছোৱালীক বিচৰা এটা তেওঁলোকৰ চলি আছিলে তেনেদৰে মই বক্সিং আৰম্ভ কৰিলোঁ আৰু এই গোটেই জাৰ্ণিটোত বহুতখিনি বস্তু মই শিকিবলৈ পালোঁ আৰু যোনটো অলিম্পিকৰ সপোন মই একেবাৰে যেতিয়া বক্সিং আৰম্ভ কৰিছিলোঁ তেতিয়াৰ পৰাই মনত অকল অলিম্পিকৰ সপোন লৈয়ে আহিছিলোঁ বহুতখিনি প্ৰব্লেমো হৈছিলে ষ্টাৰ্টিঙতে কাৰণ সকলোৱে ভয় খাইছিলে যে যিহেতু মই বৰপথাৰ বাৰমুখীয়া গাঁৱৰ হয় তাতে স্পৰ্টছৰ একো নাছিলে বা মই গুৱাহাটী দেখি পোৱা নাছিলোঁ তেতিয়ালৈকে তো প্ৰথম গুৱাহাটীত আহি গুৱাহাটী ইমান ডাঙৰ ডাঙৰ বিল্ডিং দেখি মানে মই এটা বেলেগ মনৰ ভাৱ হৈছিল আৰু কি হ'ব কেনেকৈ হ'ব একো বুজি পোৱা নাছিলোঁ কিন্তু দেউতাই কৈ পঠাইছিলে যে অলিম্পিক খেলিহে ঘৰলৈ আহিবি
তো এনেদৰেই আৰম্ভ কৰা হ'ল আৰু যোনটো সপোন লৈছিলোঁ সেইটোৰ ওপৰতে মই কাম কৰি গ'লোঁ তেনেদৰে ভগৱানে যিটো বিচাৰিছিলোঁ সেইটো চাগে দি দিলে মই যিমান দূৰ জানো এতিয়াও আপোনাৰ মায়ে আপোনাৰ খেল চাবলৈ অলপ সংকোচ কৰে কাৰণ ছোৱালীজনীয়ে ঘোচা খোৱাটো মায়ে সহ্য কৰিব নোৱাৰে হয়নে বাৰু কথাটো হয় মা দেউতাই দুইজনেই নোৱাৰে এনেইতো মুখেৰে বহুত কৈ থাকে যে প্ৰেক্টিছ কৰিব লাগিব খেলিব লাগিব জিকিব লাগিব কিন্তু যেতিয়া গেম আহে তেতিয়া চাব নোৱাৰে তেওঁলোকে মোতকৈ বেছি তেওঁলোকে ভয়ত থাকে তো সেইটো সময়ত মই কথা পতাই অকণমান এৰি দিওঁ যোনদিনাখন মোৰ ফাইট থাকে সেইদিনাখন ইমান কথা নাপাতোঁ মই ঘৰত সেয়া মা দেউতা সদায় মা দেউতাই মিষ্টাৰ অৰ্জুন ইউ ষ্টাৰ্টেড ইয়ৰ জাৰ্ণি অন 6 years I think 9 years and what kind of challenges you face to reach this situation which is stage First of all, good morning to everyone. It's an honor for me to be present here and speaking in front of you. So coming to the question, I started my badminton career at the age of 9. Obviously, it was just for fun. I used to accompany my father just for recreation. But I started playing tournaments at the age of 11. So back then, the obvious challenge was, playing tournaments, funding, you never realize how much your parents put in the effort until you turn, post-20s. Exactly. Post-20s, right now I realize how much it was a fair risk, for our parents to, leave you and, choose your profession. I believe everybody, including Lovelina or even all of the athletes would have faced the same experience, Exactly. parents having to go through a lot of financial issues and stuff. So I would say that was the main case in my scenario as well. But then once the performance starts coming in, so I got my career turning point when I was 16. I won the Asian Youth Championship. That was when I was called into the national team, and then from there on it's all sunshine and flowers. But not everybody, not all athletes, go through success at an early stage. So that is where India as a country has to work towards promoting the athletes who are trying to come into the system, or I would say a national center. For example, be it Gopichand Academy in badminton or Prakash Padukone Center in badminton. Once you're there into the center, you're into the system and you have support and everything coming in. But athletes and players who are not able to crack into the system, that's where you can see a lot of players and athletes dropping out of the system and choosing some other career, move into studies and anything sort of that way instead of continuing the sport. So I feel the challenge still in India is to support the players right from the grassroots level and not just the players who are sitting on top level. Mr. Arjun, I want to ask one question. After it, I want to go with Mr. Lakhakor. Interference of so-called sports organizer, unethical interference of so-called sports organizer to the sports field is a big issue in present time. Do you face in your life such kind of any interference? You mean any sports organizer, interference of sports organizer? In a political way? Yes. Which if you ask me that way, I mean, in every sport, there is some political issues involved, yes. But me, luckily, I've been always, have been supported by very good people, and I've not had to, there's nothing that hindered my performance in that way. Right from the district level, there's always been support. And once coming to the national center or the national system, Sports Authority of India, and even coming into many NGOs like Go Sports Foundation, be it Olympic Gold Quest. There's so many foundations that's supporting all the athletes who are at the top level or the elite level. So again, the challenge is to support a lot of people who are having that ambition of coming into the higher level and playing the sport they love. But apart from that, if you see politics and sports, I think government of India as a whole has been doing well. If you see, not every country, has a PM calling you post your performance, or, PM calling you before and after a major event to congratulate or wish you all the best. So I think India as a whole has been doing well in promoting sports lately. Thank you. Lakhakor,
মই আপোনাৰ ওচৰলৈ আহিছোঁ। প্ৰথমতে মই আপোনাক অভিনন্দন জনাইছোঁ। দ্বিতীয়টো কাৰ্যকালৰ বাবে আপুনি অসম অলিম্পিক সন্থাৰ সাধাৰণ সম্পাদক হিচাপে নিৰ্বাচিত হৈছে। সেয়াও এখন বেলেগ যুঁজ। এতিয়া কথাটো হ'ল যে 2036 চনৰ কথা আমি কৈ আছোঁ। 2036 চনৰ অলিম্পিকৰ সপোন আমি দেখি আছোঁ। প্ৰথমতে মই অসম অলিম্পিক সন্থাৰ সাধাৰণ সম্পাদক হিচাপে দ্বিতীয়টো কাৰ্যকালৰ বাবে নিৰ্বাচিত হৈছে। আপোনাৰ এটা কাৰ্যকাল আপুনি পাৰ কৰি গৈছে আৰু মুখৰ আগত ক'ব নাপায়, কিছু প্ৰশ্নও আছে, হ'লেও কওঁ যে আপোনাক লৈ পেলাই খেলুৱৈসকল সুখী, যিটো বিভিন্ন ক্ষেত্ৰত সমালোচনাৰ কথা আহে। কিন্তু আপোনাৰ সপোন কি আছে? কিয় আপুনি দ্বিতীয়টো কাৰ্যকালৰ বাবে আকৌ প্ৰতিদ্বন্দ্বিতা কৰিলে? কিয় আপুনি আকৌ দ্বিতীয়টো কাৰ্যকালৰ বাবে, যিটো কথা আপুনি অলিম্পিক সন্থাৰ নিৰ্বাচনৰ সময়ত কৈছিল যে যদি আপুনি দ্বিতীয়টো কাৰ্যকালৰ বাবে সেৱা কৰাৰ সুযোগ পায়, আপোনাৰ সপোন কি আছে? কি ধৰণে আপুনি অসমৰ ক্ৰীড়া ক্ষেত্ৰখনক আগবঢ়াই যোৱাৰ মন আৰু পৰিকল্পনা কৰিছে? ধন্যবাদ ভূঞা ডাঙৰীয়া। প্ৰথমতে দুগৰাকীকৈ ভাৰতৰ খ্যাতনামা খেলুৱৈ, এগৰাকী অলিম্পিক মেডেলিষ্ট আমাৰ অসমৰ লাভলীনা আৰু থমাছ উবেৰ কাপ বিজয়ী আমাৰ অৰ্জুনৰ মাজত বহি ক্ৰীড়া বিষয়ক বক্তব্য ৰখাটো কিছু কঠিন। কিন্তু আপোনাৰ যি প্ৰশ্ন, আমি যোৱাটো কাৰ্যকাল আপোনালোকে দেখিলে ক'ভিডৰ কাৰণে প্ৰায় 18 মাহ আমি খেলপথাৰ বাহিৰত যদিও আছিলোঁ, অসম অলিম্পিক সন্থাই প্ৰথমটো ভাৰতৰ ক্ৰীড়া সন্থা আছিল যি ভাৰতবৰ্ষৰ ভিতৰতে প্ৰথমখন প্ৰতিযোগিতা 2020 চনত আমি আয়োজন কৰিছিলোঁ, যাৰ বাবে ভাৰতীয় অলিম্পিক সন্থাই ৰাজহুৱাকৈ আমাক প্ৰশংসা কৰিছিল যে খেলুৱৈসকল খেলপথাৰলৈ ঘূৰি আহিব লাগে। আৰু সেই সময়তে আমি কিছু উদ্যোগ লৈছিলোঁ। ইভেন আমাৰ লাভলীনাইও জানে যে অসমৰ যিসকল খেলুৱৈ সেই সময়ত ক'ভিডৰ সময়ত ভুক্তভোগী হৈছিল, তেওঁলোক আৰ্থিকভাৱেই হওক বা মানসিকভাৱেই হওক বা খেলপথাৰলৈ ঘূৰাই অনাত যি উদ্যোগ ল'ব লাগে, আমি যথেষ্ট কষ্ট কৰিছিলোঁ 2020-21ত। 2036-ৰ আপুনি যিটো প্ৰশ্ন কৰিছে আমাৰ এটা নতুন কাৰ্যকালৰ, এটা কথা ইতিমধ্যে অৰ্জুন ৰামে কৈছে যে আমি সঁচাকৈ সৌভাগ্যৱান, দেশৰ এগৰাকী প্ৰধানমন্ত্ৰী পাইছোঁ যিগৰাকী ক্ৰীড়া ক্ষেত্ৰখনক, ইয়াৰ আগতে কি আছিল, স্পৰ্টছ এটা এডিশ্যনেল ছাবজেক্ট, মানে এটা সদায় পিছফালে বাজেটৰ একেবাৰে শেষত থকা ছাবজেক্ট আছিল। কিন্তু 2014 চনত NDA চৰকাৰ হোৱাৰ পাছত প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত স্পৰ্টছটো এটা প্ৰায়ৰিটি ছাবজেক্ট হিচাপে লোৱা হ'ল। আৰু লোৱাৰ পাছৰ পৰাই ভাৰতবৰ্ষৰ ক্ৰীড়া ক্ষেত্ৰখনৰ গতি সলনি হ'ল। আৰু তাৰ প্ৰতিফলন আমি যোৱা দুটাকৈ অলিম্পিকত দেখা পাইছোঁ যে টকিঅ' অলিম্পিক্স, তাত আমাৰ লাভলীনাই মেডেল পাইছে। আৰু এইবাৰ অলিম্পিক্সত আমাৰ মেডেলৰ সংখ্যা কমিল, কিন্তু অলপ আগত অৰ্জুন ৰামৰ লগত কথা পাতিছিলোঁ যে 4th, 5th, 6th পজিশ্যন আমি অলমষ্ট 20টা মেডেলৰ দৌৰত আছিলোঁ, যদিও 6টা পালোঁ। আপোনালোকেতো সকলোৱে চাইছে যে বহু মেডেল আমাৰ খেলুৱৈসকলৰ হাতৰ পৰা সৰি পৰাৰ নিচিনা হৈছে, কিন্তু আমি সেই পৰ্যায় গৈ পাইছোঁ। আৰু সেই বেৰিয়াৰটো পাৰ কৰিলে আমি 15-20টা মেডেল আমি অনাগত দিনত পোৱাটো অসম্ভৱ নহয়। চ' সেই দৃষ্টিৰে যদি চাওঁ, প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যি এক দুৰ্বাৰ হেঁপাহ যে ভাৰতবৰ্ষত অলিম্পিক অনুষ্ঠিত কৰাৰ, যিটো ইতিমধ্যে IOCৰ যি প্লেনাৰী ছেশ্যন আছিল মুম্বাইত, তেখেতে যিটো তাত ঘোষণা কৰিছিল, সেই দিশেৰে এতিয়া বিডিং কমিটিও গঠন হ'ব। গতিকে 2036ত এইবাৰ যেনেকৈ অকল লাভলীনা গৈছিল অলিম্পিক্সলৈ, অকল লাভলীনা গ'লে নহ'ব, আমি কিমান অলিম্পিয়ান অসমৰ পৰা উলিয়াব পাৰোঁ। ইণ্ডিয়াত যিহেতু অনুষ্ঠিত হ'ব আৰু প্ৰাইম মিনিষ্টাৰ ডাঙৰীয়াই যিটো লবি কৰে ইণ্টাৰনেশ্যনেলি আৰু অলিম্পিক্স পাবৰ কাৰণে যিটো এটা গ্ল'বেল লবিং কৰিব লাগে, আমি ভাবোঁ আমি সফল হ'ম। আৰু সঁচাকৈ যদি 2036ত আমাৰ ইয়াতে অলিম্পিক্স হয়, তেতিয়াহ'লে অসমে তাত কি ধৰণে কণ্ট্ৰিবিউট কৰিব পাৰে, তাৰ কাৰণে আমাৰো দায়িত্ব আছে। ইয়াত চিভিল ছ'চাইটিৰ দায়িত্ব আছে চৰকাৰৰ লগে লগে। চ' সেই দিশেৰে আগবাঢ়িবলৈ আমি প্ৰথম আমাৰ কাৰ্যনিৰ্বাহক অহা 14 অক্টোবৰত গুৱাহাটীত অনুষ্ঠিত হ'ব। আৰু আমি ইতিমধ্যে এটা কথা সিদ্ধান্ত লৈছোঁ যে এটা ৱৰ্কিং গ্ৰুপ গঠন কৰা হ'ব, য'ত অসমৰ যিসকল প্ৰথিতযশা খেলুৱৈ, যিসকল পাৰফৰ্মিং পাষ্টত অতীতত তেওঁলোকে এছিয়ান গেমছ হওক, কমনৱেলথ হওক, অলিম্পিক্সত তেওঁলোকে পাৰফৰ্ম কৰিছে বা অলিম্পিক্স খেলিছে, বা ৰাষ্ট্ৰীয় পৰ্যায়তো যিসকল ভাল কোচ আছে, আমি তেওঁলোকক কি ধৰণে এটা ৱৰ্কিং গ্ৰুপ কৰিব পাৰোঁ। আমি এটা লং টাৰ্ম প্লেনিং হ'ব, যিধৰণে অৰ্জুন ৰামে ক'লে 9 বছৰত তেওঁ জাৰ্ণি আৰম্ভ কৰিছিল বেডমিণ্টনত। গতিকে আমি যদি এতিয়াৰ পৰা এই টেলেণ্ট স্কাউটিংটো এতিয়াৰ পৰা ৱৰ্কিং গ্ৰুপটোৰ যোগেদি আৰম্ভ কৰোঁ, 2036ত দে উইল বি ইন দ্য প্ৰাইম ইউথ এজ। সেই সময়ত একদম উপযুক্ত বয়স হ'ব অলিম্পিক খেলাৰ। গতিকে লাভলীনাই সদায় এটা কথা কৈ থাকে যে কেনেকৈ আমি
উঠি অহা শিশুসকলৰ মাজত কিশোৰসকলৰ মাজত সোমাই কাম কৰিব পাৰোঁ, কেনেকৈ নতুন বক্সাৰ তৈয়াৰ কৰিব পাৰোঁ। গতিকে সেই প্লেটফৰ্মটো দিয়াৰ কাৰণে অসম অলিম্পিক সন্থাৰ এটা গুৰু দায়িত্ব আছে। গতিকে আমি সেই দিশেৰে কাম কৰিম। কিন্তু কোঁৱৰ ডাঙৰীয়া, আপুনি কথাখিনি কৈছে, শুনি ভাল লগা কথা, কিন্তু দেখা পোৱা গৈছে, মই খুব খোলাকৈ সুধিব বিচাৰিছোঁ আৰু সেইকাৰণে কিছু কথা মই গোটেই কথাখিনি আপোনাৰ লগত মই অসমীয়াত পাতিব এইটো কাৰণে খুজিছোঁ যে কিছু আমাৰ আলোচনা কৰিব মুকলিকৈ বিচাৰিম। আমি যদি এইবাৰ অলিম্পিক সন্থাৰ গোটেই বিষয়ববীয়াসকলক চাওঁ বা অসমৰ যিখিনি ক্ৰীড়া সংগঠক যদি আমি চাওঁ, এটা কথা মন কৰিব লাগিব যে গৰিষ্ঠ সংখ্যকৰ এটা ৰাজনৈতিক পৃষ্ঠভূমি আছে, ৰাজনৈতিক পলিটিকেল বেকগ্ৰাউণ্ড আছে। মানে এনেকুৱা হয় যে পলিটিকেল বেকগ্ৰাউণ্ড নাথাকিলে যেন আজিকালি স্পৰ্টছ অৰ্গেনাইজাৰ হ'বই নোৱাৰে, যে পলিটিকেল বেকগ্ৰাউণ্ড থাকিলেহে, অৰ্থাৎ পাৱাৰত থাকিলেহে তেখেতসকল ক্ৰীড়া সংগঠক হ'ব পাৰে। বিভিন্ন ধৰণৰ, মই এইটো কথা কোৱা নাই যে ক্ৰীড়া সংগঠকসকলৰ কোনো ৰাজনৈতিক পৃষ্ঠভূমি থাকিব নোৱাৰিব, সেইটো নহয়, কিন্তু ৰাজনৈতিক পৃষ্ঠভূমি থকা সকলেহে ক্ৰীড়া ক্ষেত্ৰত সংগঠক হ'ব পাৰিব, পাৱাৰ থাকিলেহে কৰিব পাৰিব, এনেকুৱা এটা ধাৰণা এটা পৰিস্ফুট হৈছে। আপুনি কিদৰে বিশ্লেষণ কৰিব কথাখিনি? ভূঞা ডাঙৰীয়া, আচলতে এই বিষয়বোৰ আলোচনা কৰাৰ পূৰ্বে অসমৰ ক্ৰীড়া মহলক আমি ধন্যবাদ দিয়াটো উচিত। যোৱা 4টা দশকত প্ৰথমখন অলিম্পিক সমিতি গঠন হৈছে, য'ত 75% ক্ৰীড়া সংগঠক আৰু ক্ৰীড়াবিদ। আপুনি যদি 10গৰাকী ভাইচ প্ৰেছিডেণ্ট চায়, ইয়াৰ পূৰ্বে 10গৰাকী ভাইচ প্ৰেছিডেণ্টৰ ভিতৰত 6গৰাকী বিধায়ক বা মন্ত্ৰী থাকে। এইবাৰ কিন্তু 10গৰাকী ভাইচ প্ৰেছিডেণ্ট। কোঁৱৰ ডাঙৰীয়া, মই যদি আপোনাক কওঁ যে তেখেত মনোনয়ন পত্ৰত যিসকলে দিছিলে গৰিষ্ঠ সংখ্যক উঠাই লৈছে, সেইটো পিছৰ কথা। হয়, কিন্তু সেইকাৰণে আপুনি যিটো কথা ক'লে, সেই আহ্বানটো অসমৰ ক্ৰীড়া ক্ষেত্ৰৰ বা ক্ৰীড়া সংগঠকসকলৰ বা ক্ৰীড়ামোদীসকলৰ যি আহ্বান, সেই আহ্বানক বৰ্তমানৰ ৰাজনীতিবিদসকলে সন্মান জনালে আমি সেইটো ধন্যবাদ জনোৱাটো উচিত। তেওঁলোকে উইথড্ৰ কৰিছে। আৰু 10গৰাকী যদি আপোনালোকে উপসভাপতি চায়, সকলো ক্ৰীড়া সংগঠনৰ সৈতে জড়িত। আপুনি যদি যুটীয়া সম্পাদকসকলৰ তালিকা চায়, সকলো ক্ৰীড়া সংগঠক। আপুনি যদি 8গৰাকী আমাৰ এছিষ্টেণ্ট জেনেৰেল ছেক্ৰেটাৰী চায়, তেওঁলোক ক্ৰীড়া সংগঠক। 15গৰাকী কাৰ্যনিৰ্বাহক সদস্য, তেওঁলোক তাৰে 13গৰাকী আমাৰ জিলাসমূহক প্ৰতিনিধিত্ব কৰি আহিছে। গতিকে এইটো এটা চৰ্চা চলিছিল আৰু বহু ক্ষেত্ৰত হয় ক্ৰীড়া সংগঠকসকলে পোনেই আগবাঢ়ি আহে যে বিধায়ক এজন বা মন্ত্ৰী এজনৰ ওচৰলৈ যে আপুনি আমাৰ সংগঠনটোৰ দায়িত্ব লওক, যিহেতু আমাৰ এতিয়াও ৰাজ্যিক ক্ৰীড়া সন্থা বা জিলা ক্ৰীড়া সন্থাসমূহ ইমান আৰ্থিকভাৱে টনকিয়াল নহয় যে ৰাজনৈতিক পৃষ্ঠপোষকতা হ'লে তেওঁলোকে ভাবে যে আমি আৰ্থিকভাৱে টনকিয়াল হ'ম, আমি এটা দল পঠিয়াবৰ বাবে, প্ৰশিক্ষণৰ বাবে আমি কিছু সুবিধা পাম। কিন্তু পৰিস্থিতি সলনি হৈছে। বৰ্তমান অৱস্থাত চৰকাৰীভাৱেই কওক বা বেচৰকাৰী সংস্থাসমূহেও, বিশেষকৈ সংবাদ মাধ্যমে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে এই ক্ষেত্ৰত, যে আমাৰ ক্ৰীড়া সংগঠনসমূহ স্বাৱলম্বী হ'ব পাৰে। এই ক্ষেত্ৰত চৰকাৰীভাৱেও আপুনি চাব, এতিয়া যিহেতু অসমত অভিনৱ বিন্দ্ৰা 2টাকৈ চেণ্টাৰ অফ এক্সেলেঞ্চ কৰা হৈছে, এইটোৰ পাছত মই এইবাৰ ব্যক্তিগতভাৱে দেখা পালোঁ যে Under-16 যিখিনি ফুটবলাৰ আপোনাৰ খেলিছিলে অসম টীমৰ, তেওঁলোক যেতিয়া ৰিহেবত আহিছে, তেওঁলোকে কৈছে যে একদম সম্পূৰ্ণ এটা ইউনিক এক্সপেৰিয়েঞ্চ। আৰু ইয়াৰ পাছত তেওঁলোকে যিটো লাভ পাইছে, মই ভাবোঁ অনাগত দিনত আমি ভাল এথলিট উলিয়াবলৈ সক্ষম হ'ম। ধন্যবাদ জনাইছোঁ। আপুনি খুব ধুনীয়াকৈ কৌশলৰে বাৰু উত্তৰটো দিবলৈ চেষ্টা কৰিছে, যি কি নহওক মই কথাটো পাতিম। লাভলীনা, মই আপোনাৰ ওচৰলৈ আহিছোঁ। কথাটো হ'ল যে আমি এগৰাকী লাভলীনা পালেই নহ'ব। আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে আমি সদায় জানো আপোনাৰ জাৰ্ণিটোৰ কথা। সেইটো সময়ত এটা টেলেণ্ট চাৰ্চ হৈছিল, অভিযান এটা চলিছিল, সেইকাৰণে আমি আপোনাক পালোঁ। কিন্তু অসমৰ গাঁৱে ভূঞে বহু লাভলীনা আছে, অসমৰ গাঁৱে ভূঞে বহুত শিৱথাপা আছে। আপুনি কি ভাবিছে? ধৰক আপুনি বিশ্বৰ বিভিন্ন খেলুৱৈৰ লগত আপুনি কথা বতৰা পাতিছে, তেখেতসকলৰ গোটেই জাৰ্ণিটোৰ কথা জানিছে যে কেনেকৈ আমি বিভিন্ন প্ৰান্তত সিঁচৰিত হৈ থকা প্ৰতিভাসমূহ, মই অসমৰ কথাই যদি কওঁ, যে কি উপায় হ'ব পাৰে? খেলো ইণ্ডিয়া পাতিছে বা বিভিন্ন ধৰণৰ প্ৰতিযোগিতা পাতিছে, কিমান তাত সঠিক প্ৰতিভা লৈ আহিব পাৰিছে মই নাজানো, কিন্তু আপোনাৰ অভিজ্ঞতাই কি কয় যে কেনেকৈ আমি সেই প্ৰতিভাসমূহ চিনাক্ত কৰিব পাৰোঁ বা আৰু আমি 10গৰাকী লাভলীনা পাব পাৰোঁ? এই কুৱেশ্যনটোত মই এইটো এনচাৰ দিব বিচাৰিম যে আমাৰ অসমত মই ভাবোঁ সকলোতকৈ ডাঙৰ প্ৰব্লেমটো হৈছে যে আমাৰ কোচেছৰ প্ৰব্লেম। যেতিয়া আমি বাহিৰত খেলিবলৈ যাওঁ, যিহেতু মই যেতিয়া আৰম্ভ কৰিলোঁ 2012ত, মই প্ৰথম নেশ্যনেল খেলিলোঁ। নেশ্যনেলত মেডেল লগাৰ পিছত মই মোৰ কেম্পত থকা হ'ল।
তাৰ ফলত মই যোনকেইজন বাহিৰৰ কোচ হয় বা নেশ্যনেল কেম্পত থাকি মই ট্ৰেইনিং কৰিব আৰম্ভ কৰিলোঁ, সেইটো এটা ৰিজন হ'ব পাৰে যে মই ভালদৰে ওলাই আহিব পাৰিলোঁ। কিন্তু অসমত এতিয়াও আমি বিচাৰোঁ যে বহুত ল'ৰা ছোৱালী আহে বা মই খেলি আহিছোঁ, মোৰ ওচৰত আহে আৰু কয় যে ক'ত শিকিম আমি। চেণ্টাৰো লাহে লাহে বনাবলৈ আৰম্ভ কৰিছে, ফেচিলিটিজো লাহে লাহে দিব চেষ্টা কৰিছে, কিন্তু কোচেছৰ প্ৰব্লেম। মই ভাবোঁ আমাৰ অসমত এনেকুৱা এটা এনভাইৰনমেণ্ট সৃষ্টি কৰিব লাগে যে য'ত কোচেছ আমি নিজে উলিয়াব পাৰোঁ, আমাৰ অসমৰ কোচেছ উলিয়াব পাৰে। কাৰণ বহুতো প্লেয়াৰ আছে বা যিদৰে এন আই এছ পাটিয়ালা NIS-ত যিদৰে কোচেছসকলে ডিপ্ল'মা লৈ আহে, তাৰপিছতহে কোচৰ তেওঁ যোনটো মানে কৰিবৰ কাৰণে সক্ষম হয়। কিন্তু আমাৰ অসমতে যদি এনেকুৱা এটা ছিষ্টেম বনোৱা হয় য'ত আমাৰ যোনবোৰ ছিনিয়ৰ প্লেয়াৰ আছে বা যিসকলে কোচিং কৰিব বিচাৰে, তেনেকুৱা এটা যদি যেনেদৰে এটা ছিষ্টেম বনাব পৰা যায়, কোচেছ উলিওৱাৰ এটা ছিষ্টেম বনাব পৰা যায়, মই ভাবোঁ বহুত বেছি বেনিফিট হ'ব। যাৰ ফলত যেনেদৰে হাৰিয়ানাত বহুত কোচেছ ওলাই গ'ল, তাৰ ফলত তেওঁলোকৰ স্পৰ্টছ এটা বেলেগ এটা লেভেলত লৈ গ'ল। আমাৰ অসমত এইটো বস্তু নহয় যে আমাৰ কোচৰ কাৰণে 1-2জন NIS কোচ আছে আৰু তেওঁলোকে কিমান ল'ৰা ছোৱালী শিকাব। 2-3জন কোচে বহুত বেছি ল'ৰা ছোৱালী শিকাব নোৱাৰিব মই ভাবোঁ। কিন্তু তেওঁলোকে যদি এনেকুৱা এটা সৃষ্টি কৰে য'ত আমি কোচ আমি অসমৰ পৰাই উলিয়াব পাৰোঁ, আমাৰ ছিনিয়ৰ প্লেয়াৰ বহুত আছে যি কিছুমানৰ জব নাইও, তেওঁলোককো লৈ পিনি যদি প্ৰথম এটা বেছ উলিয়াব পৰা যায়, মই ভাবোঁ বহুত বেনিফিট হ'ব। মই চাইনা, আমেৰিকা এইবিলাকৰ কথা বা কোৰিয়া, জাপানৰ কথা বাদেই দিলোঁ। আপুনি যিহেতু মই ভাৰতবৰ্ষৰ ভিতৰৰে যদি আপুনি হাৰিয়ানাৰ কথা কৈছে, পাঞ্জাৱৰ কথা কৈছে, আপুনিতো তাৰ খেলুৱৈসকলকতো লগ পায়েই থাকে, হাৰিয়ানাৰ খেলুৱৈসকল বা পাঞ্জাৱৰ খেলুৱৈসকল। আপুনি হাৰিয়ানাৰ যিটো ক্ৰীড়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বা পাঞ্জাৱৰ যিটো ক্ৰীড়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বা আমাৰ অসম, কি পাৰ্থক্য দেখা পাইছে? মই যদি ভাৰতৰ ভিতৰতে যদি আপোনাক তুলনাটো কৰিব কওঁ যে তেওঁলোকৰ ব্যৱস্থাটো আৰু আমাৰ ব্যৱস্থাটো, আপুনি যদি 5 বছৰ বা 6 বছৰ আগলৈ গুচি যায়, সেই আপুনি যিটো সময়ত ধৰক সৰু পথাৰত আছিল, বৰপথাৰত আছিল, সেই সময়ত বা হাৰিয়ানাৰ এগৰাকী উদীয়মান খেলুৱৈ তেওঁৰ পোৱা সুবিধাখিনি আৰু আমাৰ অসমৰ উদীয়মান খেলুৱৈ পোৱা সুবিধাখিনিৰ মাজত পাৰ্থক্য কেনেকুৱা দেখিছে? পাৰ্থক্যটো এইটোৱে হৈছে যে হাৰিয়ানাৰ যোনখিনি ল'ৰা ছোৱালী হয় তেওঁলোকে সকলোৱে ইচ্ছুকো হয়, চাবলৈ গ'লে ইচ্ছুকো হয় আৰু এৱেৰনেছটো আছে তেওঁলোকৰ। আৰু ইমানেই আছে যে এজন ছিনিয়ৰ কোনোবা প্লেয়াৰ হ'ল, তেওঁলোকে নিজৰ একাডেমি খুলি পিনি শিকাবৰ কাৰণে আৰম্ভ কৰে। আমাৰ সেইটো বস্তু নাই। আমাৰ ছিনিয়ৰ কোনোবা যদি প্লেয়াৰ থাকেও তেওঁলোকে এটা জব লৈ পিনি ছেটেল হৈ যোৱাটো মই দেখা পাওঁ। হাৰিয়ানাত সেইটো বস্তু নহয় যে তেওঁলোকে জব লৈ পিনি ছেটেল হৈ নাযায়, তেওঁলোকে নিজৰ একাডেমি খোলে। এখন একাডেমিত যিমান যি নহ'লেও কমচে কম 100জন প্লেয়াৰ উলিয়াব পাৰে। আমাৰ সেনেদৰে একাডেমিৰ ছিষ্টেমটো কম। মই ভাবোঁ আমাৰ তাতো যদি এনেকৈ যদি ছিনিয়ৰ প্লেয়াৰক যদি সুবিধা দিয়া হয়, তেওঁলোকে একাডেমি খোলাৰ যদি প্ৰচেছ কৰে, মই ভাবোঁ এখন প্ৰত্যেকটো জেগাতে, প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে যদি এখন সৰু সৰু একাডেমি হয়, তাৰ ফলত মই ভাবোঁ বহুত ল'ৰা ছোৱালী ওলোৱাৰ চান্স থাকিব। অৰ্জুন, lack of proper infrastructure is the basic problem of our players. Lack of proper infrastructure. Do you face such kind of problem in your state? Yeah, clearly infrastructure plays an important role. I feel, for example, if I talk about badminton in specific, me being in Hyderabad and having a huge setup like the Gopichand Academy draws in a lot of people, like youngsters. I would say main problem in India is people not dreaming big. You see younger athletes, for example, if you are in Gopichand Academy, the younger athletes see Olympians, Asian Games medalists, Commonwealth, see all these successful athletes while growing up, and that helps the younger athletes in dreaming big. If you see certain smaller states, their main objective, or the senior players, their main objective of the senior players is to end up with a job and then just settle down somewhere. So the younger athletes growing up in these smaller states see their seniors being happy with a job, and that's how they dream. They dream to get a job and just get settled somewhere. But when these bigger infrastructure or when the bigger facilities come into play, the younger athletes tend to see Olympians or be it medalists, and then their dreams start changing. Their dreams gets big, and they want to end up like their seniors eventually. So I feel infrastructure
plays a huge role. I'm talking specifically about badminton. If I talk about Northeast, there's been a huge facility that's come in Guwahati, the National Center of Excellence for Badminton. They have robbed in a huge talent. I mean, a coach who has been an Olympian, who has been a medalist, called Sozunov. He is like a huge experienced player. He has been robbed in as a coach. So that draws in a lot of younger athletes, a lot of players. There's like a sports science team. So such a facility, such an infrastructure brings more players into the act. And I feel that plays an important role in bringing up more medalists and more Olympians in the future. It's obviously easier said than done, but that's again a long-term process. But I feel the start of it should be a dream that is big enough to, achieve a medal or something like that. থেংক ইউ লক্ষ্য কোঁৱৰ মই লাভলীনাই যিটো প্ৰসংগ উনুকিয়ালে সেইটোকে আঁত ধৰি পেলাই মই আপোনাক সুধিব বিচাৰিছোঁ তেনেকুৱা কিবা পৰিকল্পনা ধৰক আমি খুব ডাঙৰকৈ নহ'লেও মাইক্ৰ' লেভেলত আমি কিছুমান কথা চিন্তা কৰিব পাৰোঁ জিলা হিচাপে আজিকালিতো আমাৰ চৰকাৰে সমজিলাও কৰিছে প্ৰশাসনিক উন্নয়নৰ কাৰণে কিন্তু ক্ৰীড়াৰ ক্ষেত্ৰত যদি তেনেকুৱা ধৰণৰ এটা আমি প্ৰশিক্ষণ বা তেনেকুৱা ধৰণৰ এটা ব্যৱস্থা আমি কৰিব পাৰোঁ বা অসম অলিম্পিক সন্থাই যদি তেনেকুৱা কিছুমান পৰিকল্পনা হাতত লয় তেনেকুৱা কিছুমান পৰিকল্পনা আছেনে যে কি ধৰণে আমি চুকে কোণে আমি ৰিচ কৰিবগৈ পাৰোঁ পাবগৈ পাৰোঁ ঢুকি পাবগৈ পাৰোঁ হয় ভূঞা ডাঙৰ ইতিমধ্যে খেলো ইণ্ডিয়াৰ যি মিনি চেণ্টাৰসমূহ হৈছে ৰুৰেল এৰিয়াত হৈছে কিন্তু যিটো লাভলীনাই কৈছে খুব প্ৰাসংগিক কথা যে প্ৰশিক্ষকৰ যি অভাৱ আৰু এই খেলো ইণ্ডিয়া মিনি চেণ্টাৰসমূহ কিছুমান প্ৰাক্তন খেলুৱৈৰ দ্বাৰা পৰিচালিত হৈছে কিন্তু তেওঁলোকো প্ৰফেশ্যনেল কোচ নহয় চ' অসম অলিম্পিক সন্থাই এই দিশেৰে বহুতখিনি আলোচনা বিলোচনা কৰি আমি আমাৰ এই কাৰ্যকালত ইতিমধ্যে আমি প্ৰায়ৰিটি স্পৰ্টছৰ আমি 6-7খন যি ফ'কাছ স্পৰ্টছ য'ত আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত মেডেল প্ৰস্পেক্ট আমি ইতিমধ্যে আৰম্ভ কৰিছোঁ কথা বতৰা পতা যাতে যিসকল প্ৰাক্তন ৰাষ্ট্ৰীয় খেলুৱৈ অন্তত যিসকল ৰাজ্যখনক প্ৰতিনিধিত্ব কৰিছে তেওঁলোকক আইডেণ্টিফাই কৰা আৰু তেওঁলোকক প্ৰশিক্ষকৰ দায়িত্ব ল'বলৈ আগবাঢ়ি অহাটো এতিয়া কথা হ'ল বহু ক্ষেত্ৰত লাভলীনাই কোৱাৰ দৰে NIS কোচিং কৰিবলৈ বা এটলিষ্ট 6 উইকছ যিখন ডিপ্ল'মা চাৰ্টিফিকেটখন ল'বলৈ যাবলৈও নিজৰ তেওঁলোকে পকেটৰ ধন খৰচ কৰি যাব লগা হয় গতিকে তেওঁলোকে ইচ্ছুক নহয় প্ৰথম কথা সেইকাৰণে আমি স্পৰ্টছ অথৰিটি অফ আছাম অলিম্পিক এছ'চিয়েশ্যন আৰু 6-7খন এছ'চিয়েশ্যনৰ লগত প্ৰাথমিক আমি কথা বতৰা আৰম্ভ কৰিছোঁ যাতে প্ৰথম অৱস্থাত এটলিষ্ট বেছিক হেণ্ড হোল্ডিংখিনিৰ কাৰণে প্ৰাক্তন খেলুৱৈসকলক আনি সৰু সজাই আমি স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াৰ লগতো কিছু প্ৰাথমিক কথা আৰম্ভ কৰিছোঁ তেওঁলোকৰ যাতে মাষ্টাৰ ট্ৰেইনাৰ নি এটলিষ্ট 6 উইকছৰ আমি ধৰা হওক ফুটবলৰ এতিয়া অইল ইণ্ডিয়াত বহুত ফুটবলাৰ আছে অসম পুলিচত আছে বিদ্যুৎ পৰিষদত আছে অন্যান্য PSUছবোৰত আছে তাৰ পৰা যদি আমি 6 উইকছৰ কাৰণে 200জন প্ৰাক্তন খেলুৱৈ আনিব পাৰোঁ আৰু এই 6 উইকছৰ কোচিংটো কৰাব পাৰোঁ ঠিক সেইধৰণে বক্সিঙত আমি যদি প্ৰথম অৱস্থাত 50জন বা 100জন প্ৰাক্তন ৰাষ্ট্ৰীয় পৰ্যায়ত যি ষ্টেট ৰিপ্ৰেজেণ্ট কৰিছে তেওঁলোকক আনি 6 উইকছৰ যদি কোৰ্চটো আমি কৰাব পাৰোঁ পৰৱৰ্তী পৰ্যায়ত এটা স্কলাৰশ্বিপৰ ব্যৱস্থা কৰা হওক চৰকাৰক আমি আহ্বান জনাইছোঁ যে তেওঁলোক যাতে পাটিয়ালা NIS কোচিংটোলৈ যায় বা সেই ফেডাৰেশ্যনে ৰিকমেণ্ড কৰা কোচিঙৰ কাৰণে যাব পাৰে আৰু তাতোতকৈ ডাঙৰ কথা যে বৰ্তমানৰ যিসকল প্ৰশিক্ষক আছে কোচিং অফ কোচেছ যিটো সকলোতকৈ ইম্পৰ্টেণ্ট যাতে তেওঁলোককো যাতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ কোচ আনি আমাৰ সৰু সজাইতে হওক বা আমাৰ ইনফ্ৰাবোৰত তেওঁলোকক যাতে একেবাৰে শেহতীয়া যিসমূহ আপগ্ৰেডেশ্যন হৈছে ইয়াৰ ওপৰত যাতে তেওঁলোকক আপডেট কৰিব পৰা যায় তাৰ বাবে অসম অলিম্পিক সন্থাই ইতিমধ্যে মই কোৱাৰ ধৰণে প্ৰায়ৰিটি স্পৰ্টছৰ আমি এছ'চিয়েশ্যনসমূহৰ কথা বতৰা পাতিছোঁ আৰু ইয়াৰ কাৰণে হ'ল কি এটা কেৱল চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰিলে নহ'ব এটা পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ লাগিব য'ত মিডিয়াৰো এটা সাংঘাতিক ৰোল থাকিব গতিকে মই ভাবোঁ এই ক্ষেত্ৰত আপোনালোকৰ সহযোগিতা পাম সেইটোতো হয় আমি যিমানলৈকে পাৰোঁ সহযোগিতা কৰিবলৈ চেষ্টা কৰিম কিন্তু মই যিটো প্ৰশ্ন লাভলীনাকো যাম কিন্তু মই আপোনাকো সুধিব বিচাৰিছোঁ যে আমাৰ যিটো খেলুৱৈসকলৰ লক্ষ্য খুব সীমিত এনেকুৱা হয় যে তেওঁ ভাল খেলে বা মই ভাল খেলোঁ বা আপুনি ভাল খেলে খেলাৰ পিছত এটা চাকৰি হয় সেই চাকৰিটোতে সকলোৰে গোটেই বস্তুখিনি আপুনি মানে কিমান মানে মই নাজানো আপুনি হয়তো পাইছে এইটোত মই এটা কথা ক'ম ডাঙৰীয়া এতিয়া হ'ল স্পৰ্টছ পাৰ্চনৰ এম্বিশ্যন স্কাই ইজ দ্য লিমিট এতিয়া চাকৰি পাবৰ কাৰণে কিন্তু স্পৰ্টছ পাৰ্চনে আপুনি খেলাৰ সংখ্যা খুব কম পাব এইটো লাভলীনাই জানিব
এতিয়া আমাৰ ফেডাৰেশ্যন বা এছ'চিয়েশ্যনসমূহেও এটা নেশ্যনেল মেডেল আনহে নালাগে কিছু ফেডাৰেশ্যন এনেকুৱা পৰ্যায়ত গৈছে কি তেওঁলোকে এছিয়ান গেমছৰ মেডেলৰ কাৰণে আশা নকৰে, তেওঁলোকৰ কাৰণে অলিম্পিক পডিয়ামটোহে মেইন। চ' এতিয়া কিন্তু বাই ডিফল্ট ঠিকে আছে, নেশ্যনেল গেমছত আমি এটা মেডেল পালোঁ, আমাৰ এজন খেলুৱৈ তেওঁৰ ৰাজ্যত চাকৰিটো পালে, কিন্তু সেই দৃষ্টিৰে কিন্তু এতিয়া খেলুৱৈয়ে নেখেলে। এতিয়া আমি যদি চাওঁ বা আমি এই কথাটো আমি যেতিয়া বা কালিও এটা আলোচনা চক্ৰত আহিছোঁ যে আনব্লকিং স্পৰ্টছ এজ এ কেৰিয়াৰ, এতিয়া স্পৰ্টছ কেৰিয়াৰটো জব নহয়, এতিয়া ইটছ এ নেশ্যনছ প্ৰাইড। কাৰণ লাভলীনা আমাৰ ইয়াত বহি আছে, অৰ্জুন বহি আছে। চ' মই ভাবোঁ যে এতিয়া স্পৰ্টছৰ মেইন ষ্ট্ৰীম কেৰিয়াৰটো হৈছে এটা ইণ্টাৰনেশ্যনেলি কি ধৰণে আমি দেশৰ কাৰণে গৌৰৱ কঢ়িয়াই আনিব পাৰোঁ। চ' এতিয়া সেইকাৰণে যিটো অভিনৱ বিন্দ্ৰা চেণ্টাৰ অফ এক্সেলেঞ্চ হৈছে বিভিন্ন ছেক্টৰত, আমি কেৱল খেলুৱৈজনে খেলাৰ দিশটো পাৰফৰ্মেঞ্চ দিশটো চালে নহ'ব, তেওঁ ছাপৰ্ট ছিষ্টেম যিটো একেবাৰে তলৰ পৰা, আমি কিয় প্ৰফেশ্যনেল ট্ৰেইনিঙৰ কথা কৈছোঁ প্ৰশিক্ষকৰ, যে তেওঁলোকে তলৰ পৰা সেই খেলুৱৈজনক সেই ধৰণে তৈয়াৰ কৰিব। কেৱল মাত্ৰ ৰাতিপুৱাই গৈ এথলেটিক্সৰ স্প্ৰিণ্টৰ এথলিটজনে ট্ৰেকত গৈ ৰাতিপুৱাই দৌৰি প্ৰেক্টিছ কৰিব সেইটো নহয়, তেওঁক মেণ্টেলি ষ্ট্ৰং কৰিব লাগিব। আৰু আজিকালি আগতে আমাৰ আছিলে কি ৰিগৰাছ ট্ৰেইনিং কৰিব লাগে, আজিকালি কথাটো এনেকুৱা নহয়, আজিকালি কথা হৈছে ৰিগৰাছ ট্ৰেইনিং উইল বাৰ্ণ দ্য এথলিট, গতিকে তেওঁৰ গোটেই এনাৰ্জিটো কেনেকৈ প্ৰিজাৰ্ভ কৰিব লাগিব, এনেকুৱা ধৰণৰ বহু কথা আছে। গতিকে এতিয়া যিসকল খেলুৱৈ খেলক কেৰিয়াৰ হিচাপে লৈ আগবাঢ়ি আহিছে, তেওঁলোকৰ চাকৰিটো কিন্তু শেষ লক্ষ্য নহয়, তেওঁলোকৰ কিন্তু লক্ষ্য বহুত ওপৰত। লাভলীনা, মই এটা কথা আমাৰ অসমীয়াত এটা কথা আছে যে এটা দীঘল জাপ মাৰিবলৈ হ'লে দুখোজ পিছুৱাই আহিব লাগে। গতিকে আমি টকিঅ'ত আগবাঢ়িলোঁ, পেৰিছত দুখোজ পিছুৱাই পেলাই লছ এঞ্জেলছত ডাঙৰ জাপটো মাৰিবলৈ আমি সাজু হৈ আছোঁ। অকণমান পৰিকল্পনাটোৰ কথা মই জানিব বিচাৰিম। নিশ্চয়, যিখিনি ক'ব পাৰি দেই। হয়, যিহেতু এইবাৰ যি পাৰফৰ্মেঞ্চ আছিলে মোৰ বহুত বেছি ভাল নহ'ল, মই মোৰ 100% দিলোঁ, বাট এই দিনটো মোৰ নাছিলে, চ' ৰিজাল্টটো সেনেদৰে নাহিলে। টকিঅ'তকৈ মোৰ এবাৰ মোৰ যি প্ৰিপেৰেশ্যন আছিলে ভাল আছিলে, টকিঅ'ত ক'ভিডৰ টাইম আছিলে, কিন্তু কয় ন ভগৱানে যোনটো বস্তু দিব মন নাথাকে সেইটো নিদিয়ে। কি বিশ্বাস যে নেক্সট আৰু বেছি ভাল হ'ব বা কিবা ভালৰ কাৰণে মোক ভাল হ'ব, ভগৱান আছে। কি ধৰণে প্ৰস্তুত কৰিছে আপুনি নিজক এতিয়াৰ পৰাই, কাৰণ এইটোতো এটা দীৰ্ঘকালীন পৰিকল্পনা লাগিব। যিহেতু লাষ্ট টকিঅ'ৰ পিছত একেবাৰে বাকী সমাজখন বাদ দি মই একেবাৰে পেৰিছৰ কাৰণে ৰেডি হৈছিলোঁ। আৰু অলপ যিহেতু প্ৰত্যেকটো বস্তু এক্সপেৰিমেণ্টে হয়, এইবাৰো যে এটা নতুন প্ৰচেছত আগবাঢ়িম আৰু নতুন সপোন লৈ এইবাৰ মোৰ অলপ টাৰ্গেটটো যে এটা ডাঙৰ টাৰ্গেট আগত নলৈ সৰু সৰু ষ্টেপকৈ যদি মই চিন্তা কৰোঁ, মই ভাবোঁ বেছি বেটাৰ হ'ব মোৰ কাৰণে। যিহেতু আগত ৱৰ্ল্ড চেম্পিয়নশ্বিপ আছে, এছিয়ান গেমছ থাকিব, কমনৱেলথ গেমছ থাকিব, চ' মই সৰু সৰুকৈ এটা এটাকৈ ষ্টেপ ল'ম, না কি একেবাৰে একদম ডাঙৰ জাপ নামাৰাকৈ মই ভাবিছোঁ। যিহেতু সৰু সৰুকৈ টাৰ্গেট লৈ কৰাটো বেছি মোৰ কাৰণে বেটাৰ হ'ব। আৰু মাইণ্ডছেটটো এনেকাই আছে যে কৰিবতো লাগিবই নিশ্চয়, আৰু লগতে বিচাৰোঁ যাতে মোৰ লগত আৰু ল'ৰা ছোৱালী আমাৰ অসমৰ পৰা ওলায়, তেতিয়া মই বেছি সুখী হ'ম। যে যিহেতু এইবাৰ যি মোৰ পাৰফৰ্মেঞ্চ আছিলে, গোটেই অসম যেনেদৰে ৰখি আছিলে যে জিকিম বা যোনটো পৰিস্থিতিৰ সৃষ্টি হৈছিলে মই নিজে বুজি পাওঁ। যিহেতু মোতকৈ বেছি মোৰ ঘৰৰ ফেমিলি বা গোটেই অসমখনেই মোৰ ফেমিলি হয়, যেনেদৰে যিটো মনোভাৱ চবৰে আছিলে, এজনৰ কাৰণে যিটো আশা কৰি আছিলে, মই ভাবোঁ নেক্সট অলিম্পিকত যদি আৰু 10জন লাভলীনাৰ নিচিনাকৈ খেলিবলৈ যায়, অলিম্পিকত পাৰ্টিচিপেট কৰে, মই ভাবোঁ এজনৰ কাৰণে এক্সপেক্ট নকৰি সেই 10জনৰ কাৰণে এক্সপেক্ট কৰিব পাৰিব তেতিয়া। হয়, খুব ভাল কথা। আমিও আশা কৰোঁ সেইটো হওক, 10জন 20জন 50জন বহুত হওক, সেইটো আশা আমাৰো আছে। মই আৰু আকৌ এবাৰ আহিম, এটা বস্তু মোৰ দেখুৱাবলগীয়া আছে। অৰ্জুন, হোৱাট ডু ইউ ৱান্ট টু চে টু দ্য নেক্সট জেনেৰেশ্যন অফ ইণ্ডিয়া regarding the field of sport? Please come to the field. Yeah, that's actually a big topic to be discussed on actually. But keeping it brief, I would say today's generation, younger athletes or the generation today are keen on taking up sports and keen on trying out new things. And to them, I would say the best thing to do is to draw inspiration from their neighborhood. As in, yes, obviously. People winning in the international level, people in the country will be very proud of them. But for example, say Lovelina winning a medal,
the Northeast, the younger generation in Northeast would see herself as a, a neighbor winning a medal, and that's helping them draw more inspiration. Somebody from a neighborhood is winning medals in Olympics. That's a huge inspiration for somebody in the neighborhood rather than, taking country as a whole. So I would say draw inspiration from your neighborhood, from your seniors, and, dream big. Because in sports, if you have like a limited dream, on what Sir and I was saying, like if your dream is to like just end up getting a job and just secure your career, that's not done. I mean, that's not fair once you enter the sport in a professional way. Once you enter sports or once you take up sport as a profession, your dream is to like win medals for the country and to do much more. Give back to the sport later on after your sporting career. It's much more it's a broader prospect than just getting a job, settling down somewhere. So I feel the younger generation has to dream big, see inspiration, get inspired from the seniors, because India is doing well. India is doing well in Olympics or be it any sport. The numbers are going to go higher in the longer run. It's just a matter of time, because everybody, including the government, including the NGOs, the sponsors, and even the athletes are putting in a lot of effort. I feel it's just a matter of time, for us to enter the top 30 countries in medal tally. We are at 71 right now in Olympics, the recent Olympics, but I feel we missed out on a lot of medals, as Sir said, close to say 10, 15, 20 medals we've lost out on. I feel in the longer run, once these, the missed out medals comes into the tallies, I feel we are clearly there. We're going to get into the top 30s probably in the next or the next to next Olympics for sure. So I feel the younger generation has to hold on to it, keep following what the seniors has been doing, and draw inspiration at the end of the day. লক্ষ্য কোৱাৰ মই শেষত আপোনাৰ পৰা জানিব বিচাৰিম বা আপোনাক সুধিব বিচাৰিম যে গোটেইখিনি কথা মোটামুটি আমি চুই গৈছোঁৱেই, হ'লেও যিখিনি ধৰক আমাৰ পৰিকল্পনা বা আপোনালোক যিটো কথা বাৰে বাৰে আমি কৈ আছোঁ যে আৰু 10গৰাকী আমাক লাভলীনা লাগে, আৰু 10জন আমাক শিৱ থাপা লাগে, আৰু 10গৰাকী আমাক হিমা দাস লাগে, মই সুধিছোঁ আকৌ যে যিহেতু আপুনি কৈছেই যে নৰেন্দ্ৰ মোদীৰ দৰে আপোনালোকে ভিজনেৰী লিডাৰ্ছ পাইছে, ৰাজ্য চৰকাৰখনৰ সহায় পৰ্যাপ্তভাৱে আপোনালোকক অসম অলিম্পিক সন্থাক অনাগত সময়ত কৰিবনে, সহায় সেইখিনি দিবনে? নিশ্চিত ৰূপত। প্ৰশ্ন আপোনাৰ মই কোনো ৰাজনৈতিক কথা নকওঁ, যিয়ে চৰকাৰ নাথাকক লাগিলে, কাৰণ স্পৰ্টছটো এটা অট'নমাছ ছাবজেক্ট আৰু চৰকাৰৰ হৈছে ইয়াক সুবিধা কৰি দিয়াটো। এখন জনকল্যাণকামী চৰকাৰ, গণতান্ত্ৰিকভাৱে নিৰ্বাচিত হৈ অহা, আৰু আজিৰ তাৰিখত যিহেতু ক'লোঁ যে স্পৰ্টছ এটা প্ৰায়ৰিটি ছাবজেক্ট। মই কথাটো আপোনাক যিটো কথা নিশ্চিত ৰূপত কৰিব, লগতে উনুকিয়াই দিছোঁ যে কথাটো এইটো কাৰণে মই খোলাকৈ আপোনাৰ লগত পাতিব খুজিছোঁ যে কিছুমান ঢেৰ ৰিউমাৰ ওলাই থাকে ন, আমুকে আমুকক সহায় কৰিব নকৰে, মই বাকী ডিটেইলছত মই নাযাওঁ, সেইকাৰণে মই কথাটো খোলাকৈ পাতিছোঁ। তেনেকুৱা কথা হ'বই নোৱাৰে, কাৰণ আপুনি চাওক অসমৰ ক্ৰীড়া ক্ষেত্ৰখনৰ যিটো ট্ৰেন্সফৰ্মেশ্যন চিন্স 2016, যে চাফ গেমছ, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কেন্দ্ৰীয় মন্ত্ৰী আছিল, তৰুণ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী আছিল, অত্যন্ত সফল চাফ গেমছ আছিল। আৰু সেই খেলখনৰ কথা এবাৰ পেৰিছৰ পৰা কৈছে নাদিমে, যেতিয়া তেওঁ জেভলিনত গ'ল্ড মেডেল পালে, তেওঁ ফাৰ্ষ্ট প্ৰেছ মিটখনতে কৈছে যে মই নীৰজ ভাইৰ লগত গুৱাহাটী চাফ গেমছত প্ৰথমটো মেডেল পাইছিলোঁ আৰু নীৰজ ভাইৰ লগত মই হাৰিছিলোঁ। চ' তাৰ পৰা যি ট্ৰেন্সফৰ্মেশ্যন, আজি লাভলীনাই নিজেই গম পাব যে অংকুচিতাৰ যিটো জাৰ্ণি, আমাৰ গুৱাহাটীৰ যিটো ওমেন ইউথ চেম্পিয়নশ্বিপ, ইণ্ডিয়া অ'পেন হৈছিল, আমাৰ ফিফা আণ্ডাৰ-17 হৈছিল, বহুত গুৱাহাটীতে লিগেচি আছে, অসম চৰকাৰে নকৰিলেও সম্ভৱ নহয়। আপুনি যিটো কথা সুধিব বিচাৰে তাৰো মই উত্তৰ দিওঁ যে সৰ্বানন্দ সোণোৱাল আপোনাৰ সভাপতি যিহেতু হ'ল, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সহায় কৰিব জানো, এইটো নহয় জানো আপোনাৰ প্ৰশ্ন? মই আপোনাৰ প্ৰশ্নত উত্তৰ দিওঁ। মই আপোনাক কিয় কৰিব লগা হ'ল প্ৰশ্নটো, যে এনেকুৱাও হৈছে যে সৰ্বানন্দ সোণোৱালপন্থী, হিমন্ত বিশ্ব শৰ্মাৰপন্থী কথা ওলাইছে। একজেক্টলি, মই আপোনাৰ সেই প্ৰশ্নটোৰে উত্তৰ দিওঁ। আপুনি প্ৰশ্নটো খোলোচাকৈ নক'লে মই প্ৰশ্নটো উনুকিয়াই দিছোঁ। গুজৰাট নেশ্যনেল গেমছ 2022, 2023 গোৱা নেশ্যনেল গেমছ, তালৈকে অসম অলিম্পিক সন্থাই দল পঠিয়াইছিলে, আৰু অসম চৰকাৰে প্ৰথমবাৰৰ বাবে 2টা দলক বিমানত পঠিয়াইছিলে, যিটো গোটেই ভাৰতবৰ্ষতে বিৰল। ভাৰতবৰ্ষৰ কোনো ৰাজ্যই বিমানযোগে খেলুৱৈ ৰাষ্ট্ৰীয় প্ৰতিযোগিতাত নপঠিয়ায়, আৰু যি উন্নত মানৰ কিট দিয়া হৈছে বা তেওঁলোকৰ ৰেমুনাৰেশ্যন, আৰু ঘূৰি গৈ যিসকলে মেডেল পালে সকলোকে চাকৰি দিয়াৰ ব্যৱস্থা কৰিছে। গতিকে ইয়াত তেনেকুৱা ধৰণৰ কথা নাহে, ক্ৰীড়া ক্ষেত্ৰখনৰ উত্তৰণৰ কথা আমি সকলোৱে সমানে ভাবোঁ, গতিকে এই ক্ষেত্ৰত কোনো বেৰিয়াৰ নাই। একদম আপুনি কোৱা কথাকেইটা আখৰে আখৰে ফলিয়াওক, মই সেইটো আন্তৰিকতাৰে কামনা কৰিম। লাভলীনা, শেষত মই আহিছোঁ, এইটো কথা আচলতে ক্ৰীড়াৰ ক্ষেত্ৰত
কিমান 100% প্ৰত্যক্ষভাৱে জড়িত নহয় লাভলিনাই আজিকালি বাইক চলোৱা হয়নে নহয় আগতেতো RX-100 চলোৱা হৈছিল হয় বাইক চলোৱা হয় মই খুব ভাল Enfield? পাওঁ হয় মোৰ যিমান দূৰ খবৰ আছে লাভলিনাই আগতে সৰু পথাৰত যেতিয়া তেখেতে পঢ়ি আছিলে হাইস্কুল লেভেলতে তেখেতে RX-100 তেতিয়াৰ পৰাই RX-100 চলাই ভাল পায় আৰু তেতিয়াৰ পৰাই সাধাৰণতে আমাৰ ছোৱালী বুলি ক'লে যে ছোৱালী এইটো কাম নকৰে ছোৱালী এইটো কাম কৰিব নোৱাৰে লাভলিনাই সেই কামটো কৰি ভাল পায় যিটো ছোৱালীয়ে সাধাৰণতে নকৰে বুলি মাক দেউতাক বা সকলোৱে মনত ভাবে যে এই কামটো কৰিব নোৱাৰে যিটো কথা তেখেতৰ মাক বা দেউতাকক সুধিলে আটাইতকৈ বেছি গম পোৱা যায় আৰু এটা কথা মই কওঁ লাভলিনাই অসমীয়া আহাৰ খাই খুব ভাল পায় হয়নে মাছৰ টেঙা হয়নে হয় বাহিৰলৈ গ'লে কি কোৱা যায় বাহিৰলৈ গ'লে পোৱা নাযায় মনত পৰে ন নিশ্চয় মনত পৰে বহুত মনত পৰে আৰু অহাৰ লগে লগে ঘৰত সেই ভাতটো ৰেডি হৈ থাকে হয় আৰু এটা কথা যে লাভলিনা যি স্থানতেই নাথাকক কিয় অসমীয়াটো বুকুত লৈ থাকে সদায় অসমৰ হৈ থাকক ভাৰতৰ হৈ থাকক আৰু পৃথিৱীৰ হৈ থাকক থেংকছ এ লট মিষ্টাৰ অৰ্জুন বহুত ধন্যবাদ লক্ষ্য কোঁৱৰ বহুত ধন্যবাদ লাভলিনা এইখিনি সময় আমাক দিয়াৰ বাবে Thank you, Sunit. We do have some questions. Dimple Houd. So my question is that being an emerging icon for the new generation of sports enthusiasts, so what are your exertions for the emerging talents in this field? মোৰ সপোন বহুত আছে যিহেতু অসমৰ যিমান মই অলিম্পিক খেলোঁ বা অলিম্পিকৰ পৰা গ'ল্ড মেডেলেই কিয় লৈ নাহোঁ অসমখনক আগবঢ়াই নিয়াটো মোৰ বহুত ডাঙৰ সপোন যিহেতু মই যিটো পৰিৱেশৰ পৰা ওলাই গৈছোঁ যিখিনি মই ষ্ট্ৰাগল নিজৰ লাইফত কৰিছোঁ মই অনুভৱ কৰোঁ যে আমাৰ গাঁও অঞ্চলত এতিয়াও সেইটো পৰিৱেশ আছে বহুত ল'ৰা ছোৱালীয়ে তেওঁলোকৰ এটা হোপ নাই যে কি কৰিব তেওঁলোকে কিছুমান বহুত ভিতৰুৱা অঞ্চল আছে য'ত পঢ়ি পিনি ওলাই যোৱাটো অসম্ভৱ মই ভাবোঁ এটা লেভেললৈকে পঢ়িব বা অলপ বিয়া পতাৰ বয়স হ'ব বিয়া পাতি গুচি যাব মই বিচাৰোঁ যে তেনেধৰণৰ ল'ৰা ছোৱালীক মই হেল্প কৰিব পাৰোঁ যেনেদৰে আমাৰ চাহ বাগানত কাম কৰা ল'ৰা ছোৱালী বহুত আছে সেই ল'ৰা ছোৱালীবোৰৰ কাৰণে যদি মই কিবা এটা কৰিব পাৰোঁ সেইটো মোৰ অলিম্পিকৰ গ'ল্ডতকৈ ডাঙৰ বেছি সপোন হ'ব চ' মই যিহেতু সেইটো কাৰণে কৈছোঁ যে নেক্সট অলিম্পিকত মই যাতে আৰু প্লেয়াৰ উলিয়াব পাৰোঁ যিহেতু গভৰ্ণমেণ্টে বহুত কৰি আছে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিখিনি প্ৰচেষ্টা লৈছে আগত সেইখিনি বহুত কিন্তু আমি নিজেও যদি এইটোৰ যে আমি ধৰি লওঁ যে আমি কৰিম মই সেইটো আগতেও কৈছোঁ যে একাডেমীৰ কথা যদি আমাৰ যোনবোৰ ছিনিয়ৰ প্লেয়াৰে হয় তেওঁলোকে যদি একাডেমী খুলি পিনি যদি সহায় কৰিব চেষ্টা কৰে অসমখনক মই ভাবোঁ সেইটো বহুত বেনিফিট হ'ব আৰু ময়ো নিজৰো তেনেকুৱা পৰিকল্পনা আছে যে ভৱিষ্যতে মই আমাৰ অসমখনক আৰু বেছি সহায় কৰিব পাৰোঁ কাৰণ অসমে মোক বহুত দিলে এতিয়া মোৰ সময় যে মই অসমক কিবা দিওঁ Thank you, Ba. Next question to Lokho Kumar, Reki Noor Ahmed. নমস্কাৰ ছাৰ মোৰ প্ৰশ্নটো যে যোৱাটো সময়ত যি পেৰিছ অলিম্পিক হ'ল তাৰ আগত যে অনুশীলনৰ কাৰণে আমাৰ মানে প্ৰেক্টিছ মেটচ খেলুৱৈসকলক কৰা হয় সেই সময়ছোৱাত আমি দেখিছিলোঁ যে গুজৰাটৰ দৰে ৰাজ্যখনক ভাৰত চৰকাৰে 79 কৰোৰ টকা দি মানে অনুশীলনৰ কাৰণে পইচা দিছিল কিন্তু অসম বা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহক মাত্ৰ 5 কোটি বা 4 কোটি টকাতে সীমাবদ্ধ কৰি ৰাখে কিয় মানে আমাৰ সৈতে এই মানে ডিছক্ৰিমিনেশ্যনটো কৰা হয় তুমি যিটো প্ৰশ্ন কৰিছা মই ভাবোঁ অকণমান গোটেই বিষয়টোত ভালকৈ সোমাই যদি গোটেই বিষয়টো হেৰি কৰা হয় এই অধ্যয়ন কৰা হয় তেতিয়াহ'লে গম পোৱা যাব সন্মুখতে লাভলিনা বহি আছে লাভলিনা অসমৰ ছোৱালী টপ স্কিমত কেনেকৈ বেনিফিট হৈছে তেওঁ গম পাব গতিকে আমাৰ টপ স্কিমত বহুত খেলুৱৈ আছে নৰ্থ ইষ্টৰ পৰা যিহেতু অলিম্পিক প্ৰিপেৰেশ্যনৰ কথা কোৱা হৈছে আমাৰ নৰ্থ ইষ্টৰ পৰা মণিপুৰৰ দুগৰাকী খেলুৱৈ আৰু অসমৰ লাভলিনা গতিকে মীৰাবাই চানুৱে টপ স্কিমৰ পৰা কি ধৰণে বেনিফিটেড হৈছে বা আমাৰ নীলকান্ত শৰ্মা যিগৰাকী মণিপুৰৰ হকী প্লেয়াৰ মেডেলিষ্ট আৰু লাভলিনা সেইখিনি আমি জানোৱেই গতিকে তোমাৰ প্ৰশ্নটো আছিল চাগে ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত খেলো ইণ্ডিয়া চেণ্টাৰৰ কাৰণে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই কিমান গ্ৰেণ্ট ইন এইড দিছে সেইটো ক্ষেত্ৰত গুজৰাট এখন বৃহৎ ৰাজ্য হিচাপে তেওঁলোকে পাইছে বহু টকা কিন্তু একেটা সময়তে আমি যদি অৰুণাচল প্ৰদেশৰ কথা কওঁ অৰুণাচল প্ৰদেশে 200টা চেণ্টাৰ পাইছে আমিও 150টাধিক চেণ্টাৰ পাইছোঁ গতিকে এই গোটেই বিষয়টো খুব ট্ৰান্সপাৰেণ্টলি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ মিনিষ্ট্ৰী অফ ইউথ এফেয়াৰ্ছ এণ্ড স্পৰ্টছত এই গোটেই বস্তুটো আপোনালোকে ট্ৰান্সপাৰেণ্টলি পাব গতিকে এইবোৰ এনেকুৱা ধৰণৰ কথা বহুত সময়ত সংবাদ মাধ্যমত আমিও পাওঁ কিন্তু একেটা সময়তে এই কথাও চাব লাগিব যে লাভলিনা বৰগোহাঁইৰ দৰে খেলুৱৈ ভাৰত চৰকাৰৰ
সেই স্কিমৰ দ্বাৰা কিমান বেনিফিট হৈছে গতিকে আমি কিছু ক্ষেত্ৰত কৃতজ্ঞও হ'ব লাগে চৰকাৰৰ ওচৰত আমাৰ যিমানেই ভাল এথলিট ওলাইছে ভাৰত হিমা দাসৰ কথা কওক অম্লান বৰগোহাঁইৰ কথা কওক কোনো ক্ষেত্ৰত কিন্তু ভাৰত চৰকাৰে কেতিয়াও এই ক্ষেত্ৰত তেওঁলোকৰ যি সহযোগিতা সেই সহযোগিতাত ত্ৰুটি কৰা নাই ধন্যবাদ Last question to Arjun, and it actually is from me. What is the band strength of Indian badminton scenario for next 5 to 10 years, both in male and the female? I feel we have like a good strength. I mean, if you want to call it bench strength as well, because when you see the just concluded Olympics, we had Lakshya Sen performing incredibly. He's just 23 years old, if you see, and then he has like a long prospect. He's seen as a prospect, and he's obviously giving us results. So for men's singles, we have a lot of prospects such as Laksh, and there's a youngster called Priyanshu as well doing well. And back at the National Center, we have many singles players coming up under Gopi sir, and Kashyap, who was a Olympian and a medalist, has taken up coaching very seriously, and then there's like a huge prospect and a future to see in men's singles as well. And if you talk about men doubles, Chirag Satvik has been the world number 1 last year, and that's like a huge performance. No other Indian has become world number 1 in the has never become a world number 1 from doubles. So that's like a huge inspiration for all the athletes coming up in the center. You talk about women doubles, we have Ashwini, who's like a huge inspiration. She's leading the women doubles sector still, even at this age she's like leading the sector. You have Gopi sir's daughter Gayatri Gopich, and then Teresa Jolie, who is now leading the women doubles ranking. How old is she? All of them I'm talking are 21, 22, so Gayatri is 21. So we have like a huge, there's like a 10-year where you can like see 2 Olympics at least where they are winning medals or performing. Not just Olympics, you have the Asian Games, Commonwealth, all of which is like equally important. So there's like a huge prospect in badminton if you talk specifically, and I feel badminton in the near future or in the next Olympics is going to deliver more medals than they've done before. Yeah. Thank you from my side. Thank you. Thank you, Arjun. Thank you, Lokapur. Thank you, Lovelita. ধন্যবাদ